Hello friends, welcome back to my channel. দেখিছে গয়াসু গুৱাহাটীলৈ এতিয়া আমি নগাঁও বাইপাসত থকা এখন দেখিছে এখন বিখ্যাত আৰু টপ ৰেষ্টুৰেণ্ট অনুৰাগ ধাবা আমি ইয়াৰ ভিতৰত সোমাইছো মাইনা মই আৰু মিছেছে ইয়াত আমি ভাত খাম এতিয়া আমি বহিলম আৰু অৰ্ডাৰটো প্লেচ কৰিম তাৰ পিছত আমাৰ বস্তু আহিব আপোনালোকে ভিডিঅটো চাই যাব আৰম্ভণি পাই একলকে গতিকে আহক ভিডিঅটো আৰম্ভ কৰিছো এতিয়া দেখিছে আমাৰ ভাত আহি গ'ল অৰ্ডাৰ দিয়া সকলো বস্তু মই আপোনালোকক এফালৰ পৰা দেখুৱাই গৈছোঁ এতিয়া আমাক তিনি প্লেট ভাত দিছে আৰু লগত সকলো বস্তু দিছে মই আপোনালোকক কি কি দিছে দেখুৱাই গৈছোঁ এয়া হৈছে ভাত সোঁ মাজতে দিছে এইফালে পাপৰ পুৰি দিছে এইটো বেঙেনা ফ্ৰাই দিছে আৰু এইফালে দেখিছে কাচকলৰ ভাজি দিছে এইটো তিতা কেৰেলা আৰু এইফালে দিছে পদিনাৰ চাটনি এইফালে সৰু সৰুকৈ আলু ভাজি দিছে দেখিছে এইখিনি বিটৰ চাটনি দিছে আৰু অকণমান আগলৈ আৰু দুবিধ তৰকাৰী দিছে শাক দিছে এইটো মাটি দালি আৰু এইফালে নৰ্মেল দালি এটা দিছে সেইফালে মিছেছতকো দিছে মাইনাকো দিছে ধুনীয়াকৈ সজাই দিছে দেখিবলৈ কাঁহৰ কাঁহীত দিছে খুব ধুনীয়া এটা পৰিৱেশ ইমান সুন্দৰ পৰিৱেশ এতিয়া আহি গ'ল দেখিছে এয়া পনীৰ আকৌ এইফালে লগত দিছে লোকেল চিকেন দিছে এক প্লেট আৰু এক প্লেট পনীৰ এয়া দেখিছে মাটন দিছে এক প্লেট গতিকে আমি তিনিটা প্লেট লৈছোঁ মিছেছে যিহেতুকে মাছ মাংস নাখায় গতিকে পনীৰ খাব মই মাটনটো খাম আৰু মাইনাই চিকেনটো খাব গতিকে এয়া দেখিছে মাংসখিনি মই দেখুৱাই দিছোঁ আপোনাক এতিয়া আমি ভাত খাবলৈ লৈছোঁ আৰু ভাতটো খাবলৈ আৰম্ভ কৰিছোঁ গতিকে ভাতটো খাই উঠি আপোনালোকক মই আকৌ পৰিৱেশটো দেখুৱাম এই অনুৰাগ ধাবাখনত সদায় ইমান ব্যস্ততা মানুহ অহৰহ আহি আছে খাইছে ভাত আকৌ ওলাই গৈছে আকৌ নতুনকৈ মানুহ আহিছে এনেদৰে অহা যোৱা কৰি আছে জেগা চফা হৈ আছে খুব পৰিষ্কাৰ হোটেলখন দেখিবলৈ বহুত ধুনীয়া এতিয়া আমাৰ পে'মেণ্ট হৈ গ'ল মই অনলাইন পে'মেণ্ট কৰি দিলোঁ পে'মেণ্ট কৰি ওলাই যাম এতিয়া আহক এতিয়া দেখিছে বাহিৰলৈ ওলাই আহিছোঁ গতিকে আজিৰ ভিডিঅ'টো চাই কেনে পালে জনাব আৰম্ভণিৰ পৰা একেলগে ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ থেংক ইউ